বন্ধুসকল, চাইমান ধাৰাবাহিকখনৰ আজিৰ খনটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যখনত আমি দেখিবলৈ পাওঁ যে অনিৰুদ্ধই পুৰণি ঘৰটোৰ কথা মনত পেলাই থকাত আৰাধ্যাই তেওঁলোকৰ ঘৰটো বিক্ৰী কৰি পুৰণি ঘৰটো লোৱাৰ কথা কয়। যাৰ বাবে চাইমান ধাৰাবাহিকখনৰ আজিৰ খনটিত আমি দেখিবলৈ পাম অনিৰুদ্ধ আৰু আৰাধ্যাই মাকক সিহঁতে যে ঘৰটো বিক্ৰী কৰাৰ কথা ভাবিছে ইয়াৰ বিষয়ে ক'ব আৰু মাকে এই কথাত মান্তিও হ'ব। যাৰ বাবে আমি দেখিবলৈ পাম যে অনিৰুদ্ধহঁত পুৰণি ঘৰটোলৈ উভতি যাব। কিন্তু আমি দেখিবলৈ পাম যে ঘৰটো কিনাত পুৰণি মালিকে কিছু সমস্যাৰ সৃষ্টি কৰিব। এতিয়া বাৰু মালিকে বাৰু কি ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব জানিবলৈ পাব আপোনালোকে চাইমান ধাৰাবাহিকখনৰ আজিৰ খনটিত। এইফালে চাইমান ধাৰাবাহিকখনৰ আজিৰ খনটিত আমি দেখিবলৈ পাম আৰাধ্যাই তেওঁলোকৰ বাবে ঘৰটো বিক্ৰী কৰাত মাকে মনত কষ্ট পাই থাকিব আৰু মাকে এই কথাটো অনিৰুদ্ধক ক'ব। এতিয়া বাৰু অনিৰুদ্ধই বাৰু মাকক কিদৰে বুজাব? সঁচাকৈ চাইমান ধাৰাবাহিকখনৰ আজিৰ খনটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু চাইমান ধাৰাবাহিকখনৰ আজিৰ খনটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।